নমস্কাৰ, মোৰ ইউটিউব চেনেল পূৰ্ণিমা গোস্বামী বৰঠাকুৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক এডোখৰ পবিত্ৰ জেগালৈ, মানে ঠাইলৈ আপোনালোকক লৈ যাম বুলি ভাবিছোঁ। জেগাডোখৰ হৈছে নুমলীগড়ৰ, বোকাখাটৰ নুমলীগড়ৰ বাবা থান। বহুত পুৰণিকলীয়া এখন থান, 1950 চনতে প্ৰতিষ্ঠা কৰা। মই তাত লিখা দেখিছোঁ, তাৰমানে লিখি থোৱা আছে 1950 চনত। আৰু মোৰ এইবাৰ হৈছে মোৰ প্ৰথম, মানে বাবা থানলৈ এইবাৰ প্ৰথম গৈছোঁ। আৰু যা ৰাস্তাটোত যাওঁতে গেটখন সোমাই আহিছোঁ আৰু দেখিছেনে, শাৰী শাৰী ছাইডত শাৰী শাৰীকৈ বাগান আছে। কিমান ধুনীয়া এটা পৰিৱেশ! ৰাস্তাটো দীঘলীয়া পদূলিয়েদি এনেকৈ সোমাই যায়, ইমান ধুনীয়া পৰিৱেশ। আৰু ইয়াত তাৰমানে দেখি মন ভাল লাগি যোৱা এটা পৰিৱেশ তাৰমানে। আৰু ভিতৰখনটো আৰু সুন্দৰ হ'ব। আপোনালোকক ভাবিলোঁ মই আহিছোঁ যেতিয়া, আপোনালোকে যিসকলে দেখিছে বাৰু সেইসকলে দেখিছেই, কিন্তু নেদেখাসকলৰ কাৰণে সুবিধা হ'ব বুলিয়ে মই ভিডিঅ'টো বনাইছোঁ। নেদেখাসকলেও আচলতে মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব যে ভিতৰখন কেনেকুৱা দেখিবলৈ। আৰু এয়া ওচৰতে দোকান আছে, চাকি, ধূপ চাকি, নাৰিকলৰ পৰা আদি কৰি প্ৰসাদলৈকে, কল প্ৰসাদলৈকে সকলোখিনিয়ে আছে। আৰু আমি ইয়াৰ পৰা চাকি আৰু নাৰিকল লৈছিলোঁ আৰু তাকে অলপ ভিডিঅ' কৰি ৰাখিলোঁ। আৰু বস্তু বহুত দাম কিন্তু দেই। আৰু এইখিনি ফুল, এইখিনি মগু বুট, আৰু এয়া হৈছে ফটো ৰাখি থৈছে। আৰু বাইদেউ লৈ আছে, তাৰমানে কিনি আছে বস্তুখিনি। আৰু সুইয়া অকণমান দূৰত দেখিছে নহয়, মানে সাৰ গৰু, বিষৱ সাৰ গৰু। ইমান ধুনীয়াকৈ প্ৰতিমূৰ্তিটো বনোৱা হৈছে। আৰু ভিডিঅ'টো শেষলৈকে চাই থাককচোন বাৰু। আৰু এয়া চাওকচোন ওচৰৰ পৰা লাহে লাহে। এইখিনি এতিয়া তাৰমানে আমি আচলতে বহুত সোনকালে পালোঁগৈ, সেইকাৰণে দোকানখিনি, বহুত দোকানেই খোলা হোৱা নাই, কেইখনমান দোকানহে খুলিছে। আৰু এয়া চাওকচোন বহুত ডাঙৰ এৰিয়া এটা। এয়া লাহে লাহে আমি ভিতৰলৈ সোমাই গৈ আছোঁ। আৰু মই আজিতো কৈছোঁৱেই ভিডিঅ'টোত প্ৰথমতে, মই আজি প্ৰথমেই আহিছোঁ। আৰু সেইকাৰণে কিমান কি কথা সেইটো নাজানো, ভিতৰখন নিশ্চয় ভালেই হ'ব। আৰু বান্দৰো কিন্তু বিৰাট বান্দৰ দেখিলোঁ মই, খুব বান্দৰ। এয়া ৰ'ব দেই, অকণমান পোহৰ কৰি দিছোঁ। আৰু এয়া ভিতৰখন বাবা থানৰ ভিতৰখন হৈছে এয়া। ইয়াত চাকি জ্বলাবলৈ সুবিধা আছে। এয়া প্ৰথমে আমাক চাকি জ্বলাই আহিবলৈ ক'লে, আৰু এয়া আমি চাকি জ্বলাবলৈ বুলি প্ৰথমে বাইদেউ জ্বলাই লৈছে। আৰু চাওকচোন প্ৰত্যেক এনেকুৱা এডোখৰ এডোখৰ জেগা আছে চাকি জ্বলোৱা। আৰু প্ৰত্যেকডোখৰ জেগাতেই শিৱৰ লিংগ এজন, মানে লিংগ এজনা দিয়ে, বগা লিংগ এজনা থাকেই। আৰু এয়া হৈছে ভিতৰ ভাগ, থানৰ ভিতৰ ভাগ। পুৰোহিতজনে মানে পূজা কৰি আছে। আৰু এইফালে যে দেখিছে আমি নামি গৈ আছোঁ, সেইফালে আচলতে সেই পিংক কালাৰৰ ঘৰটোতে তাৰমানে হেৰি দিয়া হ'ল, শৰাই দি শৰাই বস্তুখিনি তাতে দিয়া হয়। এয়া মোৰ থালখন থাকি আছিলে কাৰণে আকৌ আনিবলৈ গ'লোঁ। আৰু এয়া দেখিছে নহয়, এয়া ইয়াতে আচলতে শৰাই বস্তুখিনি ইয়াতে জমা দিব লাগে। আৰু ঘৰৰ পৰা তিয়াই কৰি যদি নিয়া হয় তেতিয়া সোনকালে দিয়ে, আৰু যদি নহয় তেতিয়া দিয়াটো তাৰমানে দেৰি হয়। আৰু এয়া ওপৰলৈ দেখিছে নহয়, গোল্ডেন। এতিয়া কি কৰিব, টমি ঘৰ নিচিনা।
তলৰ ৰাস্তা এটা আছে ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম।